নমস্কাৰ বন্ধুসকল, আমাৰ চেনেল জ্ঞানটেক ফৰিলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। চ' আজি আমি লৈ আনিছোঁ আপোনাৰ কাৰণে কিছুমান ইম্পৰ্টেণ্ট জি কে কুৱেশ্যন। চ' এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰা হওক। ফাৰ্ষ্ট কুৱেশ্যন, নেম দ্য ফাৰ্ষ্ট আছামিজ চিফ জাষ্টিচ অফ গুৱাহাটী হাইকোৰ্ট। চ' ইয়াতে মন কৰিব, কুৱেশ্যনটোত কি কৈছে আপোনাক, যে গুৱাহাটী হাইকোৰ্টৰ প্ৰথম অসমীয়া মুখ্য ন্যায়াধীশ কোন আছিল। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি, জাষ্টিচ হলিৰাম ডেকা। আৰু কুৱেশ্যনটো যদি এনেকৈ আহে যে গুৱাহাটী হাইকোৰ্টৰ প্ৰথম মুখ্য ন্যায়াধীশ বা চিফ জাষ্টিচ কোন আছিল, তেতিয়া এনচাৰটো হ'ব ছাৰ আৰ এফ লজ। আৰু জাষ্টিচ হলিৰাম ডেকা কোনটো ইয়াৰত গুৱাহাটী হাইকোৰ্টৰ চিফ জাষ্টিচ হৈছিলে, সেইটো হৈছে 1961। আৰু ছাৰ আৰ এফ লজ কেতিয়া চিফ জাষ্টিচ অফ গুৱাহাটী হাইকোৰ্ট হৈছিলে, সেইটো হৈছে 1948। নেক্সট কুৱেশ্যন, হু ইজ দ্য কেবিনেট মিনিষ্টাৰ ফৰ ল এণ্ড জাষ্টিচ ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। ভাৰত চৰকাৰৰ ল এণ্ড জাষ্টিচ ডিপাৰ্টমেণ্টৰ কেবিনেট মিনিষ্টাৰ কোন হয়। ইয়াৰে শুদ্ধ আনচাৰটো হৈছে অপশ্যন বি, শ্ৰী অৰ্জুন ৰাম মেঘৱাল। নেক্সট কুৱেশ্যন, হু এডমিনিষ্টাৰ্ছ অথ টু দ্য চিফ জাষ্টিচ অফ এ হাইকোৰ্ট। ইয়াৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন চি, গভৰ্ণৰ। নেক্সট কুৱেশ্যন, নেম দ্য অনাৰেবল চিফ জাষ্টিচ অফ ইণ্ডিয়া হু কেম টু প্ৰিচাইড অভাৰ দ্য ইনগ্ৰেশ্যন অফ দ্য হাইকোৰ্ট অফ আছাম ইন 1948। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন চি, জাষ্টিচ হৰিলাল জেগিশুন দাস কানিয়া। নেক্সট কুৱেশ্যন, হু ইজ দ্য প্ৰেজেণ্ট চিফ জাষ্টিচ অফ গুৱাহাটী হাইকোৰ্ট। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি, জাষ্টিচ সন্দীপ মেহতা। নেক্সট কুৱেশ্যন, ৰিচেণ্টলি শ্ৰী নৰেন্দ্ৰ মোদী প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ৱাজ কনফাৰ্ম বাই ইজিপ্ত উইথ দ্য হায়েষ্ট চিভিলিয়ান এৱাৰ্ড, নেমলি। গতিকে ইজিপ্তৰ পৰা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰিচেণ্টলি কি হায়েষ্ট চিভিলিয়ান এৱাৰ্ড পাইছে। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন চি, অৰ্ডাৰ অফ দ্য নাইল। নেক্সট কুৱেশ্যন, দ্য টাৰ্ম secular and socialist were added to the preamble of Indian constitution by which amendment. ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি, 42nd amendment. নেক্সট কুৱেশ্যন, দ্য টাৰ্ম ফেটাৰ্নিটি ইন দ্য প্ৰিয়েম্বল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন মিনছ এ চেঞ্চ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ প্ৰিয়েম্বলত যিটো ফেটাৰ্নিটি টাৰ্মটো আছে সেইটো কি সূচায়। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন এ, ব্ৰাদাৰহুড। নেক্সট কুৱেশ্যন, দ্য শ্লোগান এৰাইজ এৱেক এণ্ড ষ্টপ নট টিল দ্য গ'ল ইজ ৰিচ ৱাজ গিভেন বাই, এই শ্লোগানটো কোনে দিছিলে। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি, স্বামী বিবেকানন্দ। নেক্সট কুৱেশ্যন, হু ৱাজ নট এ মেম্বাৰ অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন ডি, মহাত্মা গান্ধী। নেক্সট কুৱেশ্যন, দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইজ ইলেক্টেড বাই, ইয়াৰে শুদ্ধ আনচাৰটো হৈছে অপশ্যন এ, মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট এণ্ড মেম্বাৰ্ছ অফ ষ্টেট লেজিছলেটিভ এছেম্বলিজ। নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট ৰেলৱে লাইন অফ ইণ্ডিয়া ৱাজ ষ্টাৰ্টেড ইন দ্য ইয়াৰ 1853 বিটুইন। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন ডি, বম্বে এণ্ড থানে। নেক্সট কুৱেশ্যন, দ্য ঋগবেদ ইজ দ্য কালেকশ্যন অফ, ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন এ, হাইমছ। নেক্সট কুৱেশ্যন, সত্যমেৱ জয়তে হুইচ ইজ এনগ্ৰেভ অন দ্য ইণ্ডিয়ান এম্বলেম হেজ বিন টেকেন ফ্ৰম, ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন চি, মুণ্ডকা উপনিষদ। নেক্সট কুৱেশ্যন, হুইচ এমং দ্য ফলোয়িং ইজ দ্য ইণ্ডিয়াজ অল্ডেষ্ট ডাইনেষ্টি, ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি, মৌৰ্য্য়। নেক্সট কুৱেশ্যন, হুৱেন ডিড দ্য ৰুল অফ দেলহি চাল্টানেট বিগান ইন ইণ্ডিয়া। কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, 1206 CE। নেক্সট কুৱেশ্যন, ফেমাছ মেডিভেল ছেইণ্ট শংকৰদেৱ বিলংছ টু হুইচ কাল্ট। কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, বৈষ্ণৱ। নেক্সট কুৱেশ্যন,
दयानंद सरस्वती फाउंडेड करेक्ट एन्सार इज ऑप्शन बी आर्य समाज। नेक्स्ट क्वेश्चन द राउलट एक्ट वाज पास इन द ईयर राउलट एक्ट केतिया पास कर शुद्ध एन्सार तो ऑप्शन सी 1919। नेक्स्ट क्वेश्चन सोलार एनर्जी इज ड्यू टू करेक्ट एन्सार इज ऑप्शन ए न्यूक्लियर फ्यूजन। नेक्स्ट क्वेश्चन हाउ मेनी डिग्रीज डज द अर्थ रोटेट अबाउट इट्स ओन एक्सिस इन वन आवर करेक्ट एन्सार इज ऑप्शन बी 15। नेक्स्ट क्वेश्चन व्हिच वन ऑफ द फॉलोइंग कॉन्टिनेंट इज कंसिडर्ड एज क्रेडल ऑफ मैनकाइंड करेक्ट एन्सार इज ऑप्शन ए अफ्रीका। नेक्स्ट क्वेश्चन थ्रू हाउ मेनी स्टेट्स ऑफ इंडिया द ट्रॉपिक ऑफ कैंसर पास करेक्ट एन्सार इज ऑप्शन सी 8। नेक्स्ट क्वेश्चन इन टर्म्स ऑफ एरिया द बिगेस्ट स्टेट ऑफ इंडिया इज करेक्ट एन्सार इज ऑप्शन डी राजस्थान। नेक्स्ट क्वेश्चन व्हिच ऑफ द फॉलोइंग इंडिकेटर्स इज नॉट यूज टू कैलकुलेट ह्यूमन डेवलपमेंट इंडेक्स करेक्ट एन्सार इज ऑप्शन बी सोशल इनइक्वालिटी। नेक्स्ट क्वेश्चन द एसआई यूनिट फॉर इलेक्ट्रिकल रेजिस्टिविटी इज करेक्ट एन्सार इज ऑप्शन डी ओम मीटर। नेक्स्ट क्वेश्चन व्हेन ए रनिंग कार स्टॉप सडेनली द पैसेंजर टेंस टू लीन फॉरवर्ड बिकॉज ऑफ जितिया एखन चलंत गाड़ी हठाते रही जाए तेतिया तार भितर थका पैसेंजरबूर आगर पिने हाली पड़े यू किहर कारण है यार शुद्ध एन्सार तो ऑप्शन सी इनर्शिया ऑफ मोशन। नेक्स्ट क्वेश्चन द फोर्स एक्टिंग ऑन एन ऑब्जेक्ट परपेंडिकुलर टू द सरफेस इज कॉल्ड समतल थका बस्तु एटार ऊपर लम्बे प्रयोग कर बल्टक कि क्या है यार शुद्ध एन्सार तो ऑप्शन ए थ्रास्ट। नेक्स्ट क्वेश्चन टीवी रिमोट कंट्रोल यूजेस करेक्ट एन्सार इज ऑप्शन बी इन्फ्रारेड फ्रिक्वेंसी। नेक्स्ट क्वेश्चन लाइट वेव्स आर करेक्ट एन्सार इज ऑप्शन सी इलेक्ट्रोमैग्नेटिक वेव्स। नेक्स्ट क्वेश्चन हु डिस्कवर पेनिसिलिन करेक्ट एन्सार इज ऑप्शन डी अलेक्जेंडर फ्लेमिंग। नेक्स्ट क्वेश्चन नेम द ऑपरेशन कैरिड आउट बाय इंडियन गवर्नमेंट टू इवैक्यूएट द स्ट्रैंडेड इंडियन पीपल इन द कॉन्फ्लिक्ट रीजन सुडान करेक्ट एन्सार इज ऑप्शन बी ऑपरेशन कावेरी। नेक्स्ट क्वेश्चन व्हिच आर द कंट्रीज दैट टुक पार्ट इन द 26th एडिशन ऑफ मालाबर एक्सरसाइज करेक्ट एन्सार इज ऑप्शन सी इंडिया यूएसए जापान एंड ऑस्ट्रेलिया। नेक्स्ट क्वेश्चन हु हैज बीन रिसेंटली अपॉइंटेड एज रिसर्च एंड एनालिसिस विंग चीफ करेक्ट एन्सार इज ऑप्शन डी श्री रवि सिन्हा। नेक्स्ट क्वेश्चन हु ओन द नोबेल प्राइज फॉर लिटरेचर इन द ईयर 2022 करेक्ट एन्सार इज ऑप्शन ए एनी अर्नॉक्स। नेक्स्ट क्वेश्चन हु ओन द मेन्स सिंगल्स इन द 2023 फ्रेंच ओपन करेक्ट एन्सार इज ऑप्शन बी नोवाक जोकोविक। सो ये आज भिडियो गुरुत्वपूर्ण क्वेश्चन क्या जो भिडियो भाई लगे लाइक कर दिवस चेनेल सब्सक्राइब करना सब्सक्राइब कर दिखा आज आपको नतुन भिडियो लग पा। धन्यवाद।